Welcome to our channel Jatiya Bidyalaya Khabar. Myself Guru Tanti. Today I am going to give a lesson on English grammar. So let's start our topic, and the topic is about parts of speech. So let's start our lesson. Parts of speech. Parts of speech. So actually I have made video for both the mediums, English and SMS medium. So I think I should discuss, or I should talk in both the languages. So it will be easy for the learners to learn it. So parts of speech. সকলো ল'ৰা ছোৱালী চাগে শুনিছে এই বিষয়লৈ। Parts of speech এটা বহুত ইম্পৰ্টেণ্ট এটা পাৰ্ট হয় ইংলিছ। এই পাৰ্টছ অফ স্পীচ ইজ দ্য বেকবন অফ ইংলিছ লেংগুৱেজ। পাৰ্টছ অফ স্পীচ যিটো নেকি আমি অসমীয়াত পাৰ্টছ অফ স্পীচ মানে পদ বুলি কওঁ। তো গতিকে যিসকল ল'ৰা ছোৱালী অসমীয়া মাধ্যমত আছে তেওঁলোকক মই, বা যিসকল আমাৰ লাৰ্ণাৰ্ছ এছএমএছ মিডিয়ামত আছে তেওঁলোকক মই এইটোৱে ক'ব খুজিছোঁ, এটা মোৰ বিষয়লৈ মই ক'ব খুজিছোঁ, মই যিহেতু ইংলিছ বেকগ্ৰাউণ্ডৰ, মই ইংলিছ মিডিয়ামত পঢ়ি অহা এজন ব্যক্তি। তো গতিকে মই অসমীয়া লিখাত মোৰ অসুবিধা আছে, গতিকে কিছুমান শব্দ মই ইংলিছত কৈ যাম আৰু লগতে এছামিছতো কৈ যাম। তো গতিকে অসমীয়া মাধ্যমৰ ল'ৰা ছোৱালীসকলে যাতে শব্দখিনি বা কাগজে কলমে লৈ বস্তুখিনি লিখি ৰাখে বা কোনটো কি বুলি কয় তেনেকুৱা যদি ব্যৱহাৰ কৰে খুবেই আনন্দিত হ'ম। মই আশা কৰোঁ এই চেনেল এই আজিৰ চেপ্টাৰটোৰ পৰা, আজিৰ লেচনটোৰ পৰা সকলোৱে শিকিবলৈ পাব। তো তাৰ আগত মই এটা কথা ক'ব খোজোঁ, এই পাৰ্টটো শিকাৰ আগত মই ল'ৰা ছোৱালীক এটাই কথা অনুৰোধ কৰিব বিচাৰিছোঁ যে তেওঁলোকে খাতা কলম লৈ বহে আৰু যিখিনি কথা মই কৈ আছোঁ বা ভিডিঅ' মাধ্যমেৰে মই বুজাব খুজিছোঁ তেওঁলোকে যাতে লিখি ৰাখে, তেতিয়া আগলৈ গৈ বুজিবলৈ সুবিধা হ'ব। তো গতিকে মই এতিয়া আৰম্ভ কৰিছোঁ মেইন টপিকটোলৈ, আমাৰ যিটো চেপ্টাৰৰ টপিক পাৰ্টছ অফ স্পীচ। এতিয়া পাৰ্টছ অফ স্পীচটো কি হয় সেইটো কথা মই ক'ব খুজিছোঁ। পাৰ্টছ অফ স্পীচ মানে পাৰ্টছ অফ স্পীচ মানে যেনেকুৱা আমাৰ শৰীৰৰ অংগ, ঠিক আছে, যেনেকুৱা আমাৰ শৰীৰৰ অংগ ঠিক তেনেকুৱা এটা বাক্যৰো অংগ আছে। প্ৰতিটো অংগ আছে, এটা অংগ আছে। সেই অংগবিলাকৰ বিষয়ে আমি জানিব লাগিব। এই অংগবিলাক যদি আমি নাজানো তেতিয়া আমি ইংলিছ লেংগুৱেজৰ বিষয়ে একোৱেই নাজানো। তো এটা ভাষা চবতে পাৰ্টছ অফ স্পীচ আছে, যিটো অসমীয়াত আমি কওঁ পদ, অসমীয়াত কয় পদ। গতিকে মই সকলো ল'ৰা ছোৱালীক এটাই অনুৰোধ কৰিম, এই পদ শব্দটো লিখি ৰাখে যাতে শেষত পাৰ্টছ অফ স্পীচ বুলি শেষত ইয়াতে পদ বুলি লিখি ৰাখে যাতে বুজি পাবলৈ সুবিধা হয় অসমীয়া মাধ্যমৰ ল'ৰা ছোৱালীৰ কাৰণে। এতিয়া নিশ্চয় তোমালোকে শুনিছা বা তোমালোকে এটা বস্তু শ্ৰেণী উঠাত হয়তো ছাৰ বাইদেউ শিকাইছে যে পাৰ্টছ অফ স্পীচৰ বিষয়ে হয়তো বহুতেই শিকিছে। এতিয়া বহুতে ল'ৰা ছোৱালী সৰু ক্লাছত হয়তো শিকিছে, যেনেকুৱা 6ত বা 7ত বা 8ত বা 9ত বা 10ত বা 11ত বা 12ত শিকিছে। কিন্তু এটা কথা দেখা পোৱা যায়, মই কিছুমান ক্লাছত ডাঙৰ ক্লাছবিলাকত ক্লাছ কৰিবলৈ যাওঁতে মই কিছুমান অসুবিধা দেখা পাইছোঁ যে বহুত ল'ৰা ছোৱালী হয় 8ত আছে, 9ত আছে, কেতিয়াবা 10ত আছে, পাৰ্টছ অফ স্পীচ হয় এইটো বিষয়ে নাজানে। গতিকে আজি এই টপিকটোৰ পৰা মই এটা লেচন দিব বিচাৰিছোঁ যাতে সকলোৱে যিমান পাৰোঁ মই সহজ সৰল ভাষা ইউজ কৰিম যাতে সকলোৱে ল'ৰা ছোৱালী বুজি পায়। কণ ল'ৰা ছোৱালী যিবিলাক ক্লাছ 6ত আছে, 7ত আছে বা 5ত আছে বা 8ত আছে বা 9ত আছে সকলোৱে বুজি পোৱাকৈ মই কিছুমান শব্দ ব্যৱহাৰ কৰিম। তো গতিকে কিবা ভুল হ'ব পাৰে এইখিনি শুধৰাই দিম। তো গতিকে পাৰ্টছ অফ স্পীচ বুলি ক'লে পদ বুলি কয় বুলি মই অলপ আগতে ক'লোঁ। এতিয়া পাৰ্টছ অফ স্পীচৰ কথাটো মই ক'বলৈ যাওঁ, এটা বাক্য লিখি পেলাই মই ক'বলৈ যাওঁ, এটা বাক্য লিখি মই কথাটো বুজাব খুজিছোঁ। যেনেকুৱা she is Rina, she is Rina, she is Rina। এই পাৰ্টছ অফ স্পীচ বিষয় এই বাক্যটোৰ মই বুজাব চেষ্টা কৰিম, ঠিক আছে।
এটা পাৰ্টছ অফ স্পীচ বুলি কৈছিলোঁ। গতিকে পাৰ্টছ অফ স্পীচত এতিয়া চোৱা প্ৰতিটো এই বাক্যটো গঠন কৰিবৰ কাৰণে তিনিটা শব্দ লাগিছে, তিনিটা শব্দ ব্যৱহাৰ কৰা হৈছে। প্ৰথম শব্দটো আছিলে চি, তাৰপিছত আমি চালোঁ ইজ, তাৰপিছত আমি দেখিলোঁ ৰীনা। এই তিনিটা শব্দ লগ লাগি পেলাই এটা বাক্য গঠন হৈছে। এতিয়া তোমালোকে জানানে এই প্ৰতিটো শব্দৰ এটা এটাটো নাম আছে, বেলেগ বেলেগ শব্দ বা বেলেগ বেলেগ পদ বা বেলেগ বেলেগ শব্দ। ইয়াৰ নাম বেলেগ এটা আছে, ইয়াক বেলেগ কিবা এটা নামেদি কয়, এইটো এটা বেলেগ শব্দ দি কোৱা হয়। তো গতিকে প্ৰতিটোৰ নাম আছে, এইটো ভাগ আছে, তেনেকুৱা এইটো ভাগ। যেনেকুৱা আমাৰ শৰীৰ অংগ, যেনেকুৱা হাত ভৰি আঙুলি নাক কাণ মুখ এনেকুৱা বিভিন্ন অংগ আছে, ঠিক তেনেকুৱা আমাৰ পাৰ্টছ অফ স্পীচ। ইংলিছত পাৰ্টছ অফ স্পীচতো তাৰমানে পদত ভাগ আছে। এতিয়া ভাগ কি কি সেই বিষয়ে আমি জানিব লাগিব। তাৰ আগত মই পাৰ্টছ অফ স্পীচ মানে সেইটো ক'ব খুজিছোঁ। পাৰ্টছ অফ স্পীচ মানে বাক্যত ব্যৱহাৰ হোৱা প্ৰতিটো শব্দই পাৰ্টছ অফ বুলি কোৱা হয়, ঠিক আছে। চেণ্টেন্সত ব্যৱহাৰ হোৱা প্ৰতিটো শব্দই পাৰ্টছ অফ স্পীচ বুলি কয়। তো গতিকে আমি সকলোৱে বুজিব লাগিব প্ৰতিটো ৱৰ্ড, যিবিলাক ৱৰ্ড ইউজ কৰা হৈছে বাক্যত, যিবিলাক ৱৰ্ড আমি ইউজ কৰিছোঁ বাক্যত, এই বাক্যটো গঠন কৰিবলৈ প্ৰতিটো শব্দ এটা পদ, একোটা একোটা নাম আছে। তো গতিকে সেই নামকেইটা আমি জানি লওঁ যে এটা বাক্য প্ৰকাশ কৰিবলৈ বা এটা বাক্য ক'বলৈ বা এটা বাক্য লিখিবৰ কাৰণে আমাক কি কি শব্দৰ দৰকাৰ, এই শব্দবিলাকৰ নাম কি কি, ঠিক আছে। তো গতিকে পাৰ্টছ অফ স্পীচৰ বিষয়ে আমি জানি লওঁ। এতিয়া পাৰ্টছ অফ স্পীচ আপোনালোকে জানেনে বা তোমালোকে জানানে পাৰ্টছ অফ স্পীচ কেইটা? পাৰ্টছ অফ স্পীচ আছে আমাৰ 8টা। আমাৰ ইংৰাজীত পাৰ্টছ অফ স্পীচ, দেৰ আৰ 8 পাৰ্টছ অফ স্পীচ। চ' সেই কথাখিনি মই আলোচনা কৰিব গৈ আছোঁ। কেইটা আছে বুলি কৈছিলোঁ? 8টা পাৰ্টছ অফ স্পীচ আছে বুলি কৈছোঁ। তো গতিকে সেইটো বস্তুটো মই লিখিবলৈ গৈ আছোঁ। তো গতিকে দেৰ আৰ 8 types of parts of speech. 8 types. 8 প্ৰকাৰৰ তাৰমানে। তো 8 প্ৰকাৰৰ আমাৰ কি? 8 প্ৰকাৰৰ কি কি লাগে? এটা বাক্য ক'বলৈ কাৰণে বা লিখিবৰ কাৰণে আমাক কি কি দৰকাৰ হয়? সেই 8টা বস্তু আমি জানিলেহে আমাৰ এটা বাক্য গঠন কৰিব পাৰিম। তো গোটেইকেইটা বাক্যত আমাক চব এনেকুৱা নহয় যে প্ৰতিটো বাক্যত আমি 8টাই শব্দ ব্যৱহাৰ কৰিবলৈ নহয়। কিছুমান বাক্য আমি অলপ আগতে মই লিখিছিলোঁ চি ইজ ৰীনা বুলি লিখিছিলোঁ। চি ইজ ৰীনা, এটা 3টা শব্দতে হৈ গৈছে, 3টা পদ লাগিছে আমাৰ, 3টা পদৰ প্ৰয়োজন হৈছিলে। ঠিক তেনেকুৱা আমাৰ পদ 8টা আছে ইংৰাজীত। তো ঠিক তেনেকুৱা আমি এই 8টা পদ জানিলেহে আমি এটা বাক্য শুদ্ধকৈ লিখিব পাৰিম, এটা বাক্য শুদ্ধকৈ ক'ব পাৰিম বা শুদ্ধকৈ লিখিব পাৰিম। তো গতিকে এই 8টা পদৰ বিষয়ে মই ক'বলৈ গৈ আছোঁ। এই 8টা পদ কি কি? Which are the 8 types of parts of speech? So let's discuss or let's write on the board. First of all, মই প্ৰথমতে মই বৰ্ডত লিখি আছোঁ প্ৰতিটো বিষয়। এই শব্দবিলাক তোমালোকে নিশ্চয় শুনিছা, আগে পিছে শুনিছা, শিকিছা, এইবিলাক বিষয়ে জানা, এনেকুৱা ধৰণে নাজানা। কিন্তু বাক্যত যে ব্যৱহাৰ হয়, ব্যৱহাৰ হোৱা শব্দবিলাকক আমি যে একোটা একোটাকৈ আমি যে পঢ়োঁ, বাক্যত ব্যৱহাৰ হোৱা দেখা পাওঁ আমি শব্দবিলাক, এই শব্দবিলাক কি কি বুলি কওঁ? হয়তো বা সৰুতে শিকিছোঁ পাহৰি গৈছোঁ, হয়তো বা কিছুমানে নাজানে যে নতুনকৈ শিকিছে, হয় আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে শিকিবলৈ পাব। তো গতিকে মই আগবাঢ়িছোঁ বৰ্ডলৈ। তো চাওঁ এতিয়া পাৰ্টছ অফ স্পীচৰ বিষয়ে 8টা পাৰ্টছ অফ স্পীচ বুলি কৈছিলোঁ। তো ফাৰ্ষ্টত মই দেখাই দিওঁ। ঠিক তেনেকুৱা আমাৰ দেখা আছে নাউন। প্ৰথমতে মই লিখিলোঁ নাউন। প্ৰথম আমাৰ এইটো লাগিব বিশেষ্য। অসমীয়াত কি বুলি কয়? বিশেষ্য পদ বুলি কয়। অসমীয়াত বিশেষ্য পদ বুলি কয়। দ্বিতীয়তে আমাৰ লাগিব প্ৰনাউন। প্ৰনাউন ইংলিছত প্ৰনাউন বুলি কয়, অসমীয়াত সৰ্বনাম পদ বুলি কয়। ঠিক তেনেকুৱা 3 নম্বৰত আমাৰ লাগিব এডভাৰ্ব। আমি ভুল কৰিলোঁ। প্ৰথমতে আমি লিখিম ভাৰ্ব মানে ক্ৰিয়া। 4 নম্বৰত আমি লিখিব এডভাৰ্ব। 5 নম্বৰত আমাৰ লাগিব এডজেক্টিভ। 6 নম্বৰত আমাৰ লাগিব
ছয় নম্বৰত আমাৰ ইন্টারজেকশন সরি তো তলত হৈ গৈ আছে মই হুফালে লিখি যাওঁ 6 নম্বৰটো সোঁফালে রাইট সাইডত লিখি দিছোঁ 6 নম্বৰ আমি এডজেক্টিভ লিখাৰ পিছত আমি লিখিছোঁ নাউন প্ৰনাউন ভাৰ্ব এডভাৰ্ব এডজেক্টিভ ইন্টারজেকশন তাৰপিছত প্ৰিপজিশন আছে প্ৰিপজিশন তাৰপিছত আমি 8 নম্বৰত আছে কনজাংশন তো এই একোটা কনজাংশন এই 8টা আমাৰ পার্টস অফ স্পিচ হয় তো গতিকে ইয়াৰ প্ৰতিটো এটা হেৰি আছে প্ৰতিটো ভাগ আছে বা প্ৰতিটো নিয়ম আছে প্ৰতিটো এটা অৰ্থ আছে ঠিক তেনেকুৱা আমি ক'বলৈ গ'লে এতিয়া পার্টস অফ স্পিচৰ প্ৰথমতে নাউন পাইছোঁ ঠিক আছে প্ৰথমতে আমি নাউন পাইছোঁ এই নাউনটোৰ বিষয়ে আমি জানিব লাগিব নাউন মানে কি হয় এইটো বিষয়ে জানিব লাগিব প্ৰনাউন কি হয় তাক গম পাব লাগিব ভাৰ্ব মানে কি হয় তাৰ বিষয়ে জানিব লাগিব এডভাৰ্ব মানে কি হয় এডজেক্টিভ মানে কি হয় ইন্টারজেকশন মানে কি হয় প্রিপজিশন মানে কি হয় কনজাংশন মানে কি এই গোটেইকেইটা বস্তু আমাৰ এটা বাক্য লিখিবলৈ প্ৰয়োজন হয় এটা বাক্য ক'বৰ কাৰণে ব্যৱহাৰ কৰোঁ তো গতিকে এইবিলাক নোহোৱাকৈ আমি শুদ্ধকৈ ইংৰাজী আমি ক'ব নোৱাৰিম বা লিখিব নোৱাৰিম তো গতিকে ল'ৰা ছোৱালীসকল এই বিষয়ে আমি আলোচনা কৰিম এই প্ৰতিটো বিষয়লৈ আমি আজি আলোচনা কৰিবলৈ যাম প্ৰতিটো বহলভাৱে আমি প্ৰতিটো টপিক লৈ আলোচনা কৰিম তো গতিকে প্ৰথমটো হ'ল আমাৰ নাম প্ৰথম টপিক হ'ল আমাৰ নাম তো গতিকে নাউন মানে কি হয় এইটো বিষয়ে জানিব লাগিব এতিয়া নাউন মানে কি হয় এইটো বিষয়ে আমি যদি নাজানো বাক্যত কোনটো নাউন হয় কোনটো প্ৰনাউন হয় কোনটো ভাৰ্ব হয় কোনটো এডভাৰ্ব হয় কোনটো এডজেক্টিভ হয় কোনটো প্ৰিপজিশন হয় কোনটো কনজাংশন হয় কোনটো ইন্টারজেকশন হয় যদি আমি নাজানো তেতিয়াহ'লে আমাৰ বাক্য এটা গঠন কৰিবলৈ অসুবিধা হয় তো আজি আমি এটা বাক্য মানে জাষ্ট হয়তো আমি ইংলিছত কৈ দিওঁ কিবা অলপ আগতে মই এটা বাক্য লিখিছিলোঁ যেনেকুৱা চি শ্ৰীনা এটা চিটো কি হয় এইটো এটা ইজ এটা আছিলে ইজ এটা ব্যৱহাৰ কৰিছিলোঁ ইজক কি বুলি কোৱা হয় ঠিক তেনেকুৱা আমি ৰীণা বুলি কৈছিলোঁ এতিয়া ৰীণা এটা কি হয় এই বাক্যটোত ৰীণা কি আমি যদি নাজানো এইটো বিষয়লৈ তেতিয়া আমাৰ বাক্য এটা গঠন কৰোঁতে বহুতে অসুবিধা হয় আশা কৰোঁ ল'ৰা ছোৱালীসকলে বুজি পাই আছে এতিয়া আমি প্ৰতিটো বিষয়লৈ আমি আলোচনা কৰি যাম গতিকে প্ৰথমটো আজি গোটেইকেইটা আমি আলোচনা এই ভিডিঅ'টোত গোটেইকেইটা আলোচনা কৰা সম্ভৱ নহয় গতিকে আমি এটা টপিক লৈ আজি আলোচনা কৰিবলৈ গৈ আছোঁ যিটো প্ৰথম যিটো মই লিখিছিলোঁ নাউন এই নাউনৰ বিষয়ে আজি আলোচনা কৰিবলৈ যাম নাউন মানে কি হয় এইটো বিষয়ে আলোচনা কৰি যাম কেনেকুৱা নাউন মানে কি বস্তু সেই বিষয়টো আলোচনা কৰিব যাম তো ব'লা প্ৰথম আমি যিটো আছিলে সকলোৱে আশা কৰিছোঁ সকলো ল'ৰা ছোৱালী যিখিনি মই লিখিছোঁ বৰ্ডত সকলোৱে লিখি লৈছে তো গতিকে প্ৰথমতে মই নাউন বিষয়ে আলোচনা কৰিবলৈ গৈ আছোঁ তো ব'লাচোন আমি নাউন টপিকটোলৈ আলোচনা কৰি যাওঁ যিটো নেকি প্ৰথম নাউন বুলি কৈছোঁ নাউন এতিয়া নাউন মানে কি নাউন মানে নাম যিকোনো বস্তুৰ নাম নাও গছৰ নাম হ'ব পাৰে গছ এটা হ'ব পাৰে চৰাই হ'ব পাৰে মানুহৰ নাম হ'ব পাৰে যিকোনো এটা নাম নাম অসমীয়াত আমি কি কওঁ বিশেষ্য নাম বুজোৱা শব্দকে বিশেষ্য বুলি কয় নাউন ইজ এ নেমিং ৱৰ্ড তো গতিকে বুজি পাইছে সকলোৱে লিখি ল'ব নাউন মানে অসমীয়াত কি হ'ব বিশেষ্য তো গতিকে বিশেষ্য বুলি লিখি ল'ব সেইটো আশা কৰিছোঁ তো ঠিক তেনেকুৱা ইয়াত আমি দেখা পাইছিলোঁ এটা বাক্য মাধ্যমেৰে মই বুজাব খুজিছোঁ ইয়াতে চি ইজ ৰীণা বুলি মই লিখিছিলোঁ আগত প্ৰথমতে বড়ো চি ইজ ৰীণা হয়নে চি ইজ ৰীণা এটা কি চি ইজ ৰীণা মানে কি তাই ৰীণা এটা ৰীণা এই ৰীণা শব্দটো এটা নাম হয় ৰীণা এটা নাম হয় ঠিক তেনেকুৱা বহুত শব্দ আছে হি ইজ ৰাহুল ধৰি লওক হি ইজ ৰাহুল ঠিক তেনেকুৱা ৰাহুল ইজ এ গুড বয় ঠিক তেনেকুৱা হ'ব পাৰে গুড বয় ইয়াতে
ৰাহুলটো এটা নাম হয় ঠিক তেনেকৈ আমি বয়টো এটা নাম হয় তো গতিকে যিকোনো এটা হেৰি ক'বলৈ গ'লে যিকোনো নামেই তাৰমানে নাম বিশেষ্য নাম বুজোৱা শব্দকে বিশেষ্য বুলি কয় সৰু ল'ৰা ছোৱালী নিশ্চয় শিকি পাইছে বা ডাঙৰ ল'ৰা ছোৱালী যিসকল আছে এই 9, 10 পঢ়ি আছে তেওঁলোকেতো জানে এইটো নাউন মানে কি বিশেষ্য মানে কি হয় এইটো বিষয়ে জানেই জানে ধৰি লওক মই কিছুমান নাম মানুহৰ নামে লৈছোঁ হয়তো কোনোবা ভাবিব অকল মানুহৰ নাম নেকি নহয় এনেকুৱা নহয় যে মানুহৰ নামেই যে নাম অকল বুজায় সেইটো নহয় ধৰি লোৱা এতিয়া মই লিখিছোঁ গাখীৰ বগা তাৰমানে মিল্ক ইজ হোৱাইট বুলি লিখিছোঁ এতিয়া নাম বুজাইছে কি নাম এটা বুজাইছে এটা বস্তুৰ নাম বুজাইছে আমি মিল্ক মানে গাখীৰ ক'ৰ পৰা পাওঁ গৰুৰ পৰা পাওঁ হয়নে গৰুৰ পৰা পাওঁ এতিয়া গৰুটো এটা জন্তুৰ নাম হয়নে এতিয়া কাউ বস্তুটো এটা নাম নহয় কাৰণ এটা নাম হয় তো গতিকে ঠিক তেনেকুৱা এই বিষয়ে আমি ক'বলৈ গৈছোঁ তো গতিকে নাউন মানে বিশেষ্য অসমীয়াত ইংৰাজীত আমি কি কওঁ নাউন তো গতিকে নাউন মানে নেমিং ৱৰ্ড নাম বুজোৱা শব্দকে বিশেষ্য বুলি কয় বা নেমিং ৱৰ্ড নাউন ইজ এ নেমিং ৱৰ্ড ইন ইংলিছ চ' এইখিনি কথা হওক আজি এই সৰু টপিকটো মই আজি শেষ কৰিলোঁ আশা কৰোঁ আজিৰ এই ক্লাছটোৰ পৰা বা আজি যিটো আলোচনাটোৰ মাধ্যমৰ পৰা বা ক্লাছটোৰ পৰা নিশ্চয় ল'ৰা ছোৱালীসকলে শিকিব পাৰিছে আৰু কিবা যদি কিবা বুজিব লগা থাকে আমাৰ হেৰি চেনেলটোত বা হেৰিত দিব কথাখিনি ক'ব আমি শুধৰাব চেষ্টা কৰিম আজিৰ টপিকটো ইমানতে আমি সমাপ্ত কৰিলোঁ আশা কৰোঁ সকলোৱে ভাল পাব আৰু যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু এটা কথা আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ